গুড ইভিনিং ভিহাৰ্ছ আমি আজি এইটো ভিডিঅ'ত আলোচনা কৰিম আজি সম্পন্ন হৈ যোৱা অসম টেটৰ অসমীয়া বিষয়ৰ কেইটামান প্ৰশ্ন উত্তৰ সম্পৰ্কে আমি ইতিমধ্যেই প্ৰথম খণ্ডত কেইটামান প্ৰশ্নৰ উত্তৰ আপোনালোকলৈ আগবঢ়াইছোঁ এইটো হ'ব আমাৰ দ্বিতীয় খণ্ড প্ৰথম খণ্ডটোৰ লিংক আমি এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা চাব পাৰিব তো দ্বিতীয় খণ্ডৰ প্ৰথম প্ৰশ্নটো বিশুদ্ধ অসমীয়া ভাষাত লিখা গ্ৰন্থখনৰ নাম কি সেইটো সঠিক উত্তৰ হ'ব আপোনাৰ প্ৰহ্লাদ চৰিত্ৰ তেওঁলোকে জনোৱা মতে এইটো অপশ্যনত আছিল গতিকে এইটোৱেই শুদ্ধোত্তৰ হ'ব পৰৱৰ্তী প্ৰশ্ন অসমীয়া ভাষাটো কোনটো ভাষা পৰিয়ালৰ অন্তৰ্ভুক্ত চ' যদি প্ৰশ্নটো এইটো আছিল আপোনাৰ কাৰেক্ট এন্সাৰ হ'ব ইণ্ডো ইউৰোপীয়ান আপুনি যদি আমাৰ প্ৰথম খণ্ডটো চাই অসমীয়াৰ তেনেহ'লে আপুনি প্ৰায় গোটেইকেইটা প্ৰশ্নৰ উত্তৰ পাই যাব পাই যাব তো আৰু হয়তো দুটা এটা প্ৰশ্নৰ উত্তৰ থাকি যাব আমি পৰৱৰ্তী সময়ত প্ৰশ্ন পালে আমি উত্তৰসমূহ জনাম আপোনালোকৰো যদি মনত আছে এইবিলাকৰ বাহিৰেও কিছু প্ৰশ্ন যদি মনত আছে আমাৰ কমেণ্ট ছেকশ্যনত শ্বেয়াৰ কৰিব পাৰে আমি উত্তৰসমূহ যথাসম্ভৱ দিয়াৰ কাৰণে চেষ্টা কৰিম তো চাওক নেক্সট কুৱেশ্যন অন্তৰিপ কাৰ ৰচনা অন্তৰিপ কোনে ৰচনা কৰিছিল এইটো হ'ব আপোনাৰ বমেন্দ্ৰনাথ শইকীয়া যদি অপশ্যনত আছিল নেক্সট কুৱেশ্যন তলৰ কোনটো সম্বন্ধবাচক পুৰুষ বিভক্তি হয়তো কেইবাটাও আছিল এইটোও বোলা আছিল গতিকে যদি ৰে আছিল এই ৰয় ৰে হ'ব আপোনাৰ সঠিক উত্তৰ নেক্সট কুৱেশ্যন নিৰ্দিষ্ট বাচক প্ৰত্যয়টো হ'ল নিৰ্দিষ্টকৈ বুজাইছে গতিকে এইটো অপশ্যনত মানুহগৰাকী আছিল যদি মানুহগৰাকী হ'ব আপোনাৰ সঠিক উত্তৰ দুই এদিনতে আমাৰ চেনেলত আহিবলগীয়া ছিটাৰ্টৰ বাবে ক্লাছসমূহ আলোচনা কৰা হ'ব ভিডিঅ' আকাৰে আমি চিলেবাছ ৱাইজ কিছুমান ক্লাছ আমাৰ চেনেলত আপলোড দিম গতিকে আমাৰ চেনেলটো আপোনালোকে নিয়মিত চাই থাকিব পাৰে যদি আপুনি চিটাত বহিব খুজিছে নেক্সট কুৱেশ্যন চাওক শুদ্ধটো নিৰ্ণয় কৰা ইয়াতে কি বা আছিল আমি সঠিককৈ নাজানো গতিকে এইটো যদি আছিল অপশ্যনত শ্ৰদ্ধেই ৰাইজ এইটো বোলো আছিল গতিকে এইটোৱেই হ'ব আপোনাৰ সঠিকোত্তৰ নেক্সট স্ত্ৰীৰ পুৰুষৰ অশুদ্ধ ৰূপটো হ'ল এইটো অশুদ্ধ ৰূপ হ'ব এইকাৰণে ইয়াতে এই ডিগ্ৰী কাৰ থকাৰ কাৰণে এইটো অশুদ্ধ হ'ব পৰৱৰ্তী প্ৰশ্ন লাভ বাৰু কুৱেশ্যন নাম্বাৰ এইট ভানুমতী কাৰ ৰচনা এইটো ৰচনা কৰিছিল আপোনাৰ পদ্মনাথ গোহাঁই বৰুৱাই নেক্সট কুৱেশ্যন ভাষা শিক্ষণসকলৰ শুদ্ধ ক্ৰমটো হ'ব শুদ্ধ ক্ৰম সেইটো আপোনাৰ চি টি বিটো পোৱা যায় প্ৰশ্নটো শ্ৰৱণ কথন পঠন আৰু লিখন নেক্সট কুৱেশ্যন চাওক অসমীয়া ভাষাৰ বিষয়ে পোনপ্ৰথমে কোনে কৈছিল এইটো হিয়ন চাং যদি অপশ্যনত আছিল হিয়ন চাং হ'ব আপোনাৰ সঠিক উত্তৰ কুৱেশ্যন নাম্বাৰ ইলেভেন প্ৰাথমিক স্তৰত ভাষাৰ গুৰুত্ব কোনে দিব লাগে সেইটো ভাষা শিক্ষকে দিব লাগিব চ' নেক্সট কুৱেশ্যন চাওক স্বৰধ্বনি আৰু ব্যঞ্জনধ্বনিৰ সংখ্যা ক্ৰমে স্বৰধ্বনি হৈছে আপোনাৰ আঠটা আৰু ব্যঞ্জনধ্বনি হৈছে একৈছটা গতিকে এইটো যদি অপশ্যনত আছিল সেইটোৱেই হ'ব আপোনাৰ সঠিক উত্তৰ ফেচবুক গ্ৰুপত প্ৰাৰ্থীসকলে যেনেকৈ প্ৰশ্নসমূহ শ্বেয়াৰ কৰি আছে তাৰ আলামত আমি উত্তৰকেইটা যুগুত কৰি আছোঁ গতিকে প্ৰায় গোটেইকেইটা বিষয়েৰে সৌটিকোত্তৰ আমি দিয়াৰ কাৰণে চেষ্টা কৰিম গতিকে আমাৰ চেনেলটো আপোনালোকে নিয়মিতভাৱে চাই থাকিব আজিলৈ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ